Please subscribe my channel Assamese Natural Beauty and Health Gayatri Barpatra and click the bell to get future notification. নমস্কাৰ মই গায়ত্ৰী আকৌ আইছো আপোনালোকৰ আন এটা সেগমেন্ট লৈ পিছে আজি কোনো বিউটি বা হেলথক লৈ আহা নাই আজি এটা নতুন সেগমেন্ট লৈ আহিছো হয় সদায় আপোনালোকক মই বিউটি বা হেলথৰ এনেকুৱা এটা সেগমেন্ট লৈ সদায় আহো আপোনালোকৰ যদি কিবা সমস্যা আছে তাৰ বিষয়ে কওঁ পিছে আজি আনবক্সিং মই কৰিব আহিছো হয় মই দুটামান প্ৰডাক্ট অৰ্ডাৰ দিছিলো অনলাইনত এমাজন আৰু ফ্লিপকাৰ্ট আৰু বস্তু দুটা আহি পাইছেহি So মই বহুত এক্সাইটেড কেনেকুৱা বা আহিছে কি সো মই আপোনালোকৰ আগত ডেফিনেটলি তাৰ বিষয়ে জনাম কেনেকুৱা পাইছো সো আহকচোন আমিও দেখাও আপোনালোকে নিশ্চয় জানিবলৈ আপোনালোকৰ ইচ্ছুক কেনেকুৱা কি দিছো কিন্তু মই প্ৰডাক্ট যিকেইটা দিছো সেইকেইটা ডেফিনেটলি মই পিছত আপোনালোকক ডেমো কৰি দেখাম কেনেকুৱা পাইছো এটা হৈছে ফ্লিপকাৰ্টৰ মই এইটো দিছো যিটো নেকি মোৰ এটা বিউটি টিপছ আছে বিউটি কিটছ আছে য'ত নেকি মেকআপৰ পৰা আৰম্ভ কৰি সকলোখিনি ইয়াত দিছে সো মই এইটো চাম কেনেকুৱা আহিছে বা কেনেকুৱা পাম বা হেতু ডেফিনেটলি মই ডেমো কৰি পিছত দেখাম আপোনালোকক কিন্তু এতিয়া আপোনালোকক দেখাম কি কি আহিছে আৰু নেক্সট হৈছে এটা এমাজনৰ আহিছে ইয়েস এইটো হৈছে এমাজনৰ এইটো এটা আছে 925 লিপষ্টিক এটা দিছো মই লেকমিৰ সো এইটো এমাজনৰ ইয়াক দেখাম মোৰ কালাৰটো পছন্দ হৈছে নাই অলৰেডি মই কালাৰ সিলেক্ট কৰিছো কিন্তু অনলাইনত যেহেতু আহিছে সো আহকচোন আজি এই প্ৰডাক্ট এটা আপোনালোকৰ আগত আনবক্সিং কৰি দেখাও এয়া দুটা অনলাইন অৰ্ডাৰ দিছিলোঁ এইটো এমাজন আৰু আন এটা হৈছে ফ্লিপকাৰ্ট চ' এমাজনত এইটো আছে 925 লিপষ্টিক এইটো হৈছে য'ত মই মেকআপ কিটটো দিছিলোঁ ফ্লিপকাৰ্টৰ পৰা আৰু প্ৰথমতে ইয়াত দুটা বিউটি ব্লেণ্ডাৰ দিছে যিটো বহুত সহজতে মেকআপ কৰিব পাৰি হাতত বা এনেকুৱা দিগদাৰ হয় ব্লেণ্ডাৰ হ'লে বিউটি ব্লেণ্ডাৰ হ'লে মেকআপটো ধুনীয়াকৈ কৰিব পাৰি আৰু এয়া ব্ৰাছ দেখাইছিলে অনলাইন অৰ্ডাৰ দিওঁতে ব্ৰাছ বহুতকেইটা দেখাইছিলে ইয়াতো বেলেগ টাইপৰ ব্ৰাছ আছে ইয়াত স্কিনৰ কাৰণে আছে আৰু আই শ্বেডৰ কাৰণেও ব্ৰাছ দিছে চ' বেলেগ বেলেগ টাইপৰ ব্ৰাছ ইয়াত দিয়া হৈছে আৰু যিটো মোৰ মেইন বস্তু যিটো মই লৈছোঁ অৰ্ডাৰ কৰি বিশেষকৈ ইয়াত যিটো মেইন ছেটটো আছে এইটো হৈছে বিউটি প্ৰডাক্টটো আছে য'ত নেকি আই শ্বেডৰ কাৰণেও আছে আই মেকআপ স্পেচিয়েলি আৰু তাৰ লগতে স্কিনৰ কাৰণেও ইয়াত দিয়া হৈছে চ' মই এইটো এনেকৈ বিউটি কিটছটো মই উলিয়াই দেখাইছোঁ আপোনালোকক এইটো বিউটি কিটছ দুটা লেয়াৰ আছে ইয়াতে আৰু এইটো মেইনলি আই শ্বেডৰ কাৰণে বহুত ভাল ধুনীয়া ধুনীয়া কালাৰ দেখিছিলোঁ মই অনলাইনত যেতিয়া অৰ্ডাৰ দিছিলোঁ এয়া এনেকৈ আহিছে একজেক্ট আৰু এইটো এটা পাৰ্ট দিছে য'ত নেকি স্কিনৰ ফাউণ্ডেশ্যনৰ কাৰণেও কালাৰ কৰিব পাৰিব আৰু সৰু সৰু ব্ৰাছ দিছে ইয়াতে আৰু সৰু সৰুকৈও ইয়াতে কালাৰ দিছে স্কিনৰ কালাৰ বা আনহাতে শাৰী বা ড্ৰেছ যি কৰে তাৰ লগত আই শ্বেডো মিলাই ল'ব পাৰিব এইটো এনেকৈ দিছে আৰু দুটা বিউটি ব্লেণ্ডাৰ যিটো অলৰেডি আপোনালোকক দেখাইছোঁ মই আৰু ইয়াতে আহিছে একেটাতে আহিছে তাৰ লগতে ব্ৰাছ আহিছে স্কিনৰ ব্ৰাছ আহিছে আৰু আই শ্বেডো কাৰণেও আহিছে চ' এই সকলোখিনি লৈছে এটাতে 411তে মই পাইছোঁ প্ৰাইজত 411তে প্ৰাইজতে এই গোটেইখিনি বস্তু আহিছে যিটো মই ফ্লিপকাৰ্টৰ অৰ্ডাৰ দিছোঁ এইটো মই ইউজ কৰা নাই অফক'ৰ্ছ যেতিয়া মই ইউজ কৰিম ক'ম আৰু নেক্সটটো এইটো হৈছে এমাজনৰ হয় এমাজনৰ এইটো মই লৈছিলোঁ আৰু ধুনীয়া পেকেজিঙত আহিছে পেকেজিংটো ভালকৈ কৰিছে এমাজনৰ 925 মই লেকমি যিটো লিপষ্টিক লৈছিলোঁ কালাৰটো মই এতিয়ালৈকে দেখা নাই বাৰু মই অনলাইনত কিন্তু ভাল কালাৰে চুজ কৰি লৈছিলোঁ এইটো এনেই আপোনালোকে যদি দেখা পায় এইটো প্ৰাইচটো হৈছে 500 কিন্তু মই অফাৰত পাইছিলোঁ অফাৰত 300ত পাইছিলোঁ মই 300ত পোৱাৰ কাৰণে মই ল'লোঁ আৰু যিটো পেকিং তাৰ ডেলিভাৰী প্ৰাইচটো আছে অৱশ্যে চ' 40 ৰুপিজ মই এইটো 340ত মই লৈছোঁ এইটো কালাৰটো মই এতিয়া দেখা নাই চ' মই এতিয়া চাম কালাৰটো কেনেকুৱা মই এইটো অলৰেডি আপোনালোকক দেখালোঁ আনবক্সিঙত যিটো লেকমিৰ 925ৰ এইটো এনেকুৱা কালাৰ আহিছে এইটো চ' এইটো কালাৰটো মই এনেকুৱা দেখাই দিছোঁ আপোনালোকৰ আগত ইয়াতে এইটো আৰু মই ভাবিছোঁ এইটো ডেফিনেটলি মোক শ্বুট কৰিব আৰু মই এইটো আপোনালোকৰ আগত ডেফিনেটলি মই পিছত এইটো ৰিভিউ দেখাম আপোনালোকৰ আগত মেকআপত যেতিয়া মই এটা এনেকুৱা এটা সেগমেন্ট বনাম য'ত নেকি মেকআপৰ ওপৰত মই এটা ভিউ বনাম তেতিয়া আপোনালোকক এইটো দেখাম অফক'ৰ্ছ আপোনালোকে কেনেকুৱা পাইছে ক'ব
আই হোপ এইটো মোক শ্বুট কৰিব বুলি ভাবিছোঁ আৰু মই এইটো ল'লোঁ এমাজনৰ পৰা লৈছোঁ আৰু যিটো মেকআপ কিট আছিল সেইটো ফ্লিপকাৰ্টৰ পৰা লৈছোঁ চ' ফ্ৰেণ্ড মই আজি এয়াই দেখালোঁ আপোনালোকক মোৰ যিটো আনবক্সিং ৰিভিউ কৰি দেখালোঁ আই হোপ আপোনালোকে ডেফিনেটলি ভাল পাইছে চ' আকৌ নতুন এটা বেলেগ ছেগমেণ্ট এটা আপোনালোকৰ সন্মুখলৈ আকৌ আনিম আজিলৈ আহিছোঁ নমস্কাৰ